Hello guys, welcome to my YouTube channel Suhana's Vlog. আজি আমি গৈ আছো karbi Anglong Dima hasao লৈ. So guys, বলকচোন মোৰ লগত যাও karbi Anglong Dima hasao. ইয়াতে আমি ৰখিছো কিবাটা খাবলৈ karbi Anglongত Guys, finally আমি ইয়াত আহিলি পালোহি আৰু ইয়াত বহুত লাইট আছে এটো কাৰণে মোৰ মুখত লাইটিং দি আছে বহুত ধুনীয়া জায়গা হয় গাইস আপোনালোকে যদি karbi Anglong আহে নিশ্চয় ইয়াত এবাৰ আহিব আপোনালোকৰ অভিজ্ঞতাও হ'ব যেহেতু আমি আহিছো ইয়াত কেম্পিংৰ কাৰণে আমাক এটা ওয়াৰ্কশ্বপ দিব কেনেকৈ কেম্প বনায় ভিডিওটো স্কিপ নকৰিব আগলৈকে চাই থাকিব আপোনালোকে ইয়া হৈছে আমাৰ কেম্পিং সাইটটো যত আমি আহিছো কেম্পৰ কাৰণে So guys, আমি এতিয়া ভিতৰত আহিলো আৰু ইয়াত গোটেই ৰাতি হ'ব কালচাৰেল নাইট আৰু বনফায়াৰ এটো এটা আমাক ওয়াৰ্কশ্বপ কৰিবলৈ দিছে কেনেকৈ এটা কেম্প বনায় যেহেতু আমি কেম্পিংত আহিছো এতিয়া আমাক এটা ওয়াৰ্কশ্বপ কৰিব দিছে কেনেকৈ কেম্প বনায় এটো আমাক এতিয়া দেখাই আছে কেনেকৈ এটা কেম্প সাজু কৰিব পাৰিম আমি जहाँ भी चला मुझे रास्ता भूलो पे नहीं गहरे समंदर पे people but you seem like everyone is cuter in this house so अंधेरा तेरा मैंने ले लिया मेरा उजला सितारा तेरे चन्ना मेरे चन्ना मेरे चन्ना मेरे दिया ओ दिया चन्ना मेरे चन्ना मेरे चन्ना मेरे এয়া আমাৰ শুবৰ কাৰণে কেম্প ৰেডি হৈ গ'ল ইয়াত আমি তিনজনী থাকিম So guys, আমি এতিয়া ভাত খালো আৰু ভাত সবে থটফুল হৈ গৈছে দেই হেকনে মানে গুনে শুনি আছে they are trying to ignore that thing মই কৰিছিল 7 বছৰ আগত খুব মানে কোনে জুতি হয় পানী মুৰলে যাম কি লাভ ন ফনি খমা কি লাভ নপিনা বেজৰ কি লাভ এইটো লাভ নাই ন